Namaskar, moi Dimpu Borua punor ahi golu apunaloke sai ase sunrise pure agragamini aji mane moi goa type or thai tasu mane swimming pool chaok mok chaok pura ete hatudi boredi kintu moi kono goat nai moi okhomote asu aru goat kaju pai boli ami janu tene kwa kaju amar okhomoto pai kintu he kajur byabohar tu hoitu okhomot kono iman dangor ke korim boli bhoban asil কিন্তু আমার সানরাইজর কামে হইছে এনেকুয়া মানুহ বিচাৰি উলুয়া জি মানুহে এটা ব্যৱসায় বহুত ডাঙৰ কৰি দিয়ে মানুহ মানে স্পেশালি মহিলা আৰু আজি আমি এই সুইমিং পুলৰ পৰাই মানকাছৰ লৈকে যাম মানকাছৰত শামিম আহমেদ বাইদেউ আছে হেই বাইদেউয়ে কাজু ব্যৱসায়টো কি স্তৰৰ পৰা কি স্তৰলৈকে লৈ গৈছে আপোনালোকে দেখি আচৰিত খাব জি গুৱাত নহয় আচলতে কাজু বুলি কলে গুৱাহে আমি জানো কিন্তু অসমতে বাইদেউ নিজৰ লগতে আন দহজনী মহিলাকো কেনেকৈ এই কাজু ব্যৱসায়ত সংস্থাপন দিছে কেনেকৈ এই ব্যৱসায়টো অসমৰ পৰা আগবঢ়াই লৈ গৈছে বলক আমি জানো ভিডিঅটো আৰম্ভ কৰোঁ এগৰাকী সফল মহিলা উদ্যোগী হিচাপে স্বীকৃতি লাভ কৰাৰ পিছত শামিম আহমেদে নিজাকৈ কাজু বাদাম প্ৰক্ৰিয়াকৰণ ব্যৱসায় আৰম্ভ কৰিবলৈ অনুপ্ৰাণিত হয় এগৰাকী কাজু ব্যৱসায়ীৰ সৈতে কাম কৰাৰ অভিজ্ঞতা থকাৰ পিছতেই তেওঁ এই সিদ্ধান্ত লৈছিল 2011 চনত নিশাদ এণ্টাৰপ্ৰাইজ তেওঁ আৰম্ভ কৰিছিল প্ৰথমতে যেতিয়া বিএ পাছ কৰাৰ পিছত মোৰ বিয়া হৈ গ'ল বিয়া হোৱাৰ পিছত মোৰ তেতিয়া হাজবেণ্ডটো বেকাৰ আছিল তেখেতে এম এ পাছ কৰি চাকৰি নহ'ল প্ৰাইভেট কলেজ এটাত কাম কৰি আছিল মোৰো বিয়া হ'ল তেতিয়া মোৰ আৰ্থিক অৱস্থা খুব বেয়া আছিল তো এইফালে চাকৰি ময়ে বিচাৰি বিচাৰি নোপোৱা হৈ গ'লোঁ ময়ে এছ এছ জি এটা গঠন কৰিলোঁ এছ এছ জি গঠন কৰাৰ পিছত প্ৰথম অৱস্থাত মই লোন চোন লোৱা নাই মই কিছুমান পইচা নিজে নিজে গোটাই অলপখিনি টকাৰে তেতিয়া 2011 চনতে 500 টকা হ'ব 500 টকা দি এটা সৰু ল'ৰা মানুহক কাজু কিনিব দিলোঁ উচনি মৰাৰ পৰা এজন মানুহ আহিল তেখেতৰ লগত ফাৰ্মৰ মুৰ্গী বিজনেছ কৰাটোৰ লগতে তেখেতৰ লগত মোৰ পৰিচয় হৈ গ'ল হোৱাৰ পিছত তেখেতে মই কৈছোঁ যে তুমি মোক কাজু কিনি আনি দিয়া মই ইয়াত তাত কম দামত কিনি আনি ইয়াত বিক্ৰী কৰি দিম সি এনেকুৱা আনে প্ৰথম সৰু সৰু আনে আৰু 15 কেজি 20 কেজি এনেকৈ আনিছিল তাৰ তাত যদি 40 টকাত আনে ইয়াত আহি মই খৰচটো গাড়ী ভাড়া চাৰা যায় তাকো দিব লাগে এনেকৈ দি দি 50 টকা 55 টকাত কেজি বিক্ৰী কৰিলোঁ কৰি মহিলাবিলাকক মাতিলোঁ যে আমি এছ এছ জি মিল কৰিয়ে আমি হেৰি কৰিব পাৰোঁ এটা প্ৰচেছিং কৰিব পাৰোঁ মই কেতিয়াবা লছো খাইছিলোঁ লছ খোৱাৰ পিছত মই পিছুৱাই নগ'লোঁ তাৰপিছত লাহে লাহে মই দেখিলোঁ যে নহয় মই বিজনেছ কৰিলোঁ আগবাঢ়ি যাব পাৰিম তাৰপিছত মই হেৰি কৰিলোঁ মহিলাসকলক আমাৰ গোটটোৰ মহিলাসকলক মাতি ল'লোঁ লৈ পেলাই আমি একেলগে বিজনেছ কৰিব আৰম্ভ কৰিলোঁ এনেতে আমাৰ ডি পি এম ছাৰ মুফতি চাহেদ আছিল তেখেতে মোক ক'লে যে বাইদেউ আপোনাৰতো কাজু বিজনেছ আছে আমাৰ এন আৰ ই টি পিৰ পৰা এটা ইণ্টাৰভিউ ল'ব আপুনি আহি যাব তাৰপিছত মই আমাৰ এছ এছ জিৰ কিছুমান গোটৰ মহিলাক দিলোঁ যে তোমালোকে এইবিলাক ঘৰে ঘৰে বিক্ৰী কৰা কৰি কৰি এতিয়া মই এটা স্থানত আহিছোঁ আৰু এতিয়া আৰু মোৰ ভয়ো নাই ইমান চিন্তাও নাই ল'লে আমি 5টামান কাটিং মেচিন কৰিলোঁ আৰু আমি বেপাৰীবিলাকক পইচা দিওঁ সিহঁতে মেখেলা পৰা আমাৰ কাজুবিলাক গোটা কাজুবিলাক কেঁচা কাজুবিলাক আনি দিয়ে সিহঁতৰ পৰা আমি কাজুবিলাক কিনি লৈ প্ৰথমতে কাজুবিলাক শুকাই লওঁ ৰ'দটো খুব ভাল ৰ'দ থাকে কাজু শুকাবলৈ আমাৰ কাজুবিলাক সজাৰ কাৰণে বেলেগৰ মেচিনত যাব লাগে বেলেগৰ ফেক্টৰীত যাব লাগে তাৰপৰা সিহঁতৰ পৰা আমি ৰোষ্টিং আৰু বইলিং কৰি লৈ আহোঁ
আমি বেলেগত ফ্যাক্টরির পর রেডি করে হিট দিয়ে অনার পিছত পাঁচটা ছটামান কোয়ালিটি আহে। এই কোয়ালিটি কেটা আমার মহিলাবিলাকে বাছি বাছি লয়। আমি যেবিলাক লই কোয়ালিটিবিলাক করিয়ে এইবিলাক আমার প্যাকেটও বেলেগ বেলেগ হয়। প্রথম অবস্থাত সরকম কিন্তু ব্যবসায় আরম্ভ করাটো এগারী মহিলার বাবে সচাকয়ে প্রত্যাহ্বানজনক। এক অত্যন্ত চোকা ব্যবসায়িক মন না থাকিলে তথাপিও শামিম আহমেদে প্রমাণ করিলে কাম সরুয়ে হোক বা ডাঙরে হোক, সহজে হোক বা জটিলেই হোক, সকল কামেই মহিলায় সুন্দরকৈ করিব পারে। মোৰ এই বিজনেসৰ ক্ষেত্ৰত ফাইনেন্সিয়েলি মোক এছালামৰ পৰা লোন হিচাপত বহুখিনি সহায় কৰিছিল। যেনেকুৱা মই চিআইএফৰ পৰা বহুতবাৰ লোন লৈছিলোঁ, এতিয়া মোক NREETPৰ পৰা IIM কেলকাতাৰ পৰা যথেষ্ট হেল্প কৰিছে। মই এটা এৱাৰ্ড পাইছোঁ 7 লাখ সামথিং। তেওঁ মোৰ ৱাইফ বহুত কষ্ট কৰিছে এইখিনি সময়ত, আজি কষ্ট করে নিজে কষ্ট করে গোটেখিনি ম্যানেজ করে আজি এই পর্যায়লৈ আহি পাইছে। তাই এতিয়া রাতি দিনে লাগি আছে, তেওঁ খুবই ব্যস্ত মানুহ। মা, আজি মোক কিবা স্পেশাল খাবলৈ মন গৈছে, তুমি মোক বনাই দিবানে? অ দিম দে, তুমি যি বিচাৰিছা তাতকৈ মই আৰু ধুনীয়া ডিশ বনাই দিম তোমাক। তুমি স্কুলৰ পৰা আহি খাবা, স্পেশাল ডিশ বনাই দিম। এতিয়া তুমি স্কুলত যোৱা। আমার জীবিকা সখী শামিম বাইদেউর লগত জড়িত হয়ে আছো। তেও বহুত হার্ডওয়ার্কিং ওমেন হয়, তেও নিজের লগতে বহুত মহিলাক আগুয়াই লৈ যাবলৈ চেষ্টা করে, তেও বহুত মহিলার বাবে এটা ইন্সপিরেশন হয়। মোর জীবিকা সখী বাইদেউ শামিম আহমেদ তাই কৈছে যে নহয় মই কৰিব পাৰিম, তোমালোকেও কৰিব পাৰিব, আৰু বহুত সাহস দিছে যে বহুত বাধা আহিলেও মই কৰিম। বাইদেউ বহুত মৰম কৰে, আদৰ কৰে, বাইদেউর লগত কাম কৰি পইচা পাতি পাই মোৰ সংসার চলি আছে। বাইদেউ আমাক বহুত মৰম কৰে, মই বাইদেউৰ লগত কাম কৰি আমি বহুত আগবাঢ়িছোঁ। মোৰ নিজৰ ইণ্টাৰফেচৰ কাম কৰিব লাগে, মই ইমান ব্যস্ত মহিলা, মোৰ সংসাৰ চাব লাগে, ল'ৰা ছোৱালী চাব লাগে, ৰন্ধা বঢ়া কৰি খুৱাব লাগে। কিন্তু ছানৰাইজ মছলা পোৱাৰ পিছত মোৰ ইমান সুবিধা হ'ল। আগতে মই মশলা বাহিৰৰ পৰা কিনি আনি শুকাই পেলাই তাৰপিছত বাটিব লাগিছিল, কিন্তু এতিয়া আমাক এইটো পিহিব নালাগে। আৰু ছানৰাইজ মশলা সোৱাদ ইমান ধুনীয়া। আমি ব্যস্ততাৰ কাৰণে ৰেষ্টুৰেণ্ট বা ধাবত ল'ৰা ছোৱালীক লৈ খুৱাব নোৱাৰোঁ। এতিয়া আমাৰ ছানৰাইজ মশলাৰ কাৰণে বহুত সুবিধা হৈছে। ছানৰাইজ মশলাৰ সোৱাদ যিটো বহুত ধুনীয়া হয়, আমি নিজে ছানৰাইজ মশলা বনাই ঘরতে খাব পারো। তুমি ভালকৈ খোৱা হা, আৰু অলপ লবা। মহিলাসকলে যদি মোৰ নিচিনাকৈ ভাবে মানুহে কি কয় ক'ব, মই মোৰ ৰাস্তাত ঠিকে থাকিম এনেকৈ ভাবি যদি আগবাঢ়ি যায়, মোৰ নিচিনাকৈ বহুত মহিলা আহি এটা স্থান পাবগৈ। মহিলা যদি চন্দ্ৰত যাব পাৰে, আমি আৰু ইমানখিনি কিয় কৰিব নোৱাৰিম। আৰু তেনেকৈয়ে আমি নিশাদ এণ্টাৰপ্ৰাইজৰ প্ৰতিষ্ঠাপক শামিম আহমেদৰ সৈতে চিনাকি হ'লোঁ। তেওঁ নিজৰ নিষ্ঠা, ধৈৰ্য আৰু সাহসেৰে পুৰুষ প্ৰধান বুলি সাধাৰণতে জনা ব্যৱসায়িক জগতখনত নিজৰ বাবে এক স্থান দখল কৰিছে আৰু আন বহুতৰ বাবে আত্মনিৰ্ভৰশীলতাৰ পথ দেখুৱাব পাৰিছে। তেওঁৰ কাহিনীয়ে আন মহিলাসকলৰ বাবে এক শক্তিশালী আদৰ্শ হিচাপে কাম কৰক, যিয়ে প্ৰমাণ কৰিব যে মহিলাসকল সঁচাকৈয়ে সফল ব্যৱসায়িক উদ্যোগী হ'ব পাৰে।
তো দেখিলে শুনিলে বাইদেউৰ কাহিনী ময়ো ধুনীয়াকৈ চুইমিং পুলত গা চা ধুলো গুৱাত নহয় অসমতে আৰু বাইদেউ ধুনীয়াকৈ কাজুৰ খেতি কৰি দেখিলে কি কৰিলে যে কেইজনমানিকেমান মহিলাকো সংস্থাপন দিলে আৰু কাজুটো অসমৰ পৰা ফেমাছ কৰি গৈ আছে তো এনেকুৱা কাহিনী শুনিবলৈ আমাৰ এই শ্ব' ছানৰাইজ পিয়ৰ অগ্ৰগামিনী চাই থাকিব বা আপোনালোকে আৰু আপোনালোকৰ যদি কিবা এনেকুৱা ষ্টৰী আছে কমেণ্ট যোগে জনাওক কাৰণ ছানৰাইজে চেষ্টা কৰি আছে যে অসমৰ কেইগৰাকীমান এনেকুৱা মহিলাৰ কাহিনী আপোনালোকক শুনাওক যি মহিলাই ইনস্পায়াৰ কৰিছে নিজকো আপোনাকো আমাক সকলোকে তো আজিলৈ ইমানতে শেষ কৰিছোঁ নেক্সট আহি আছোঁ আৰু এটা নতুন কাহিনীৰ লগত নতুন বাইদেউ এজনীৰ নতুন সাহসৰ কাহিনী এটাৰ লগত তো চাই থাকিব ছানৰাইজ পিয়ৰ অগ্ৰগামিনী ছানৰাইজ মছলাই এই সকল হিৰোজৰ উদ্যমক জনাইছে চেলিউট